মই আজি নতুন রেসিপি এটা লৈ আহিছো সাও হলি স্পেশাল মিঠাই আপোনালোকে প্রথম পৰা হেখলৈ চাব মই কেনেকে বনাইছো কি দি বনাইছো আপোনালোকে গম পাব আহকছো মই কেনেকে বনাইছো দেখাও লমা সাও মই এটু কাট ভাঙি দেখাইছো সাও ধুনিয়া টেস্টি দেখা জেনুকা খোৱাটো তেনুকা আজি মই হলি স্পেশাল এটা লাড্ডু বনাম এতিয়া গাজরের সময় গাজর অ্যাভেলেবল আছে সেইকাৰণে মই এইটো দিয়ে ভাবিছো এটা হোলিত খাব পৰাকে এটা লাড্ডু বনাম আহক মই কেনেকৈ বনাওঁ এইটো এতিয়া মই ভালকৈ ধুই লওঁ আহক মই ধুই লওঁ চাওক মই এইখিনি ধুই লৈছোঁ ধুই লৈ এটা এনেকৈ পিহনা লৈছোঁ এইটো একদম মিহিন ফাক দিয়ে এইবিলাক চব ডাঙৰ ডাঙৰ ফাক আছে কিন্তু যিটোত একদম মিহিন ফাক আছে সেইটো দি ৰুকিম মই চাব এনেকৈ সেইটো দি এনেকৈ লৈ সেই মিহিনটো দিয়ে ৰুকিব নাইবা যদি এনেকুৱা ৰুকনি যাৰ নাই সৰু সৰুকৈ কাটি মিক্সিত দি দিব একদম মিহিন পেষ্ট হৈ যাব সেইটো দিও বনাব পাৰিব খুব ভাল হয় এতিয়া চাওক এনেকৈ মই গোটেইখিনি কৰি লওঁ এতিয়া চাওক এইখিনি মই ৰুকি ল'লোঁ এতিয়া মই আহোঁ গেছত যাওঁ এতিয়া চাওক মোৰ পেন গৰম হৈ গৈছে এতিয়া মই ইয়াতে চাওক মই 3 চামুচ ঘি দিলোঁ মই এতিয়া 3 চামুচ ঘি দিলোঁ ঘিখিনি গৰম হৈ গ'ল এতিয়া মই ইয়াতে ৰুকি থোৱা গাজৰখিনি দি দিলোঁ এইখিনি অকণমান ভাজি লওঁ জুইটো অকণমান কমাই দিম যাতে পুৰি নাযায় ভালকৈ ভাজি লওঁ এতিয়া চাওক এইখিনি মই ভাজি লৈছোঁ ধুনীয়া এটা চেণ্ট ওলাইছে এতিয়া মই ইয়াতে গাখীৰ দিম চাওক এতিয়া চাওক ইয়াতে 1 কাপ এতিয়া 1 কাপ গাখীৰত মই সিজিব দিম ইয়াতে মই অলপমান ইলাচি পাউডাৰ দিম অলপমান চাওক 1/4 টিস্পুন ইলাচি পাউডাৰ দিলোঁ এতিয়া মই কম জুই একদম কম জুই দি থলোঁ এতিয়া চাওক একদম জুইকুৰা কমাই দি মই চিমত দি মই 5-6 মিনিটমান মই গাজৰখিনি অলপমান হ'ব দিম সিজিব দিম এতিয়া চাওক মোৰ 6 মিনিটমান হৈ গ'ল চাওক এতিয়া শুকাই গৈছে গাখীৰখিনি আৰু এইখিনিও সিজি গৈছে চাওক একদম সিজি গৈছে এতিয়া মই চেনিখিনি দি দিম চাওক 1/2 কাপ লৈছোঁ চেনি এতিয়া এইখিনি ভালকৈ লৰাই থাকিম যাতে তলত লাগি নাযায় চাব লাগি গ'লে একদম গোন্ধাব এতিয়া এইখিনি চেনিখিনি গলিব দি আঠা আঠা যেতিয়া হ'ব তেতিয়া মই নমাই থওঁ এতিয়া চাওক চেনিখিনিও গলি গৈ একদম হৈ গ'ল এতিয়া আৰু 3 মিনিটমান ৰাখিম আৰু মই এতিয়া চাওক অলমষ্ট মোৰ এইখিনি হৈ গৈছে গতিকে এতিয়া মই ইয়াতে 1/4 কাপ গাখীৰৰ পাউডাৰ দিম চাওক যিকোনো গাখীৰৰ পাউডাৰ ইয়াতে দি দিব তাৰ টেষ্টটো আহিব ধুনীয়া এটা টেষ্ট আহিব জুইকুৰা মই একদম কমাই দিয়া আছে মোৰ চাওক এনেকুৱা অৱস্থাতে মই নমাই দিম আহক মই নমাই এতিয়া আহক মই গেছত আহিছোঁ মই এতিয়াও গেছ জ্বলাই দিয়া নাই এতিয়া মই 1 কাপ গাখীৰ দিছোঁ চাওক চেনি 1/4 কাপ দিছোঁ 1/2 কাপৰ অলপ বেছি মিল্ক পাউডাৰ দিছোঁ এতিয়া মই এইখিনি ভালকৈ লৰাই লওঁ এতিয়া মই জুই দিয়া নাই আগতে লৰাই ল'ম লৰাই লৈ লাম নোহোৱা কৰি ল'ম এতিয়া চাওক মই এইখিনি লৰাই লৰাই একদম মিহি কৰি লৈছোঁ এতিয়া মই জুইকুৰা দিলোঁ ফুল স্পীডত জুই দিম এতিয়া চাওক এইখিনি জুই দি মই লৰাই থাকিম নহ'লে তলত লাগি যাব এতিয়া চাওক ফুল 1 চামুচ গাখীৰৰ মালাই দি দিছোঁ চাওক তাত টেষ্টটো বাঢ়িব সেইকাৰণে দিছোঁ গাখীৰৰ মালাই এতিয়া জুইকুৰা একদম ফুল স্পীডত দি থৈছোঁ মই এইখিনি এই মিঠাইটোৰ ভিতৰত মই এইখিনি পুৰ দিম সেইকাৰণে বনাই আছোঁ চাওক ইয়াতে নাৰিকলো দিব পাৰে বহুত কিবা কিবি দিব পাৰে কাজুৰ পাউডাৰ দিব পাৰে মই একো দিয়া নাই মই একদম চিম্পুল ৰাখিছোঁ মই একদম চিম্পুল ৰাখিছোঁ চাওক যাতে চবেই ঘৰত বনাই খাব পাৰে
এখানে মই ইয়াতে একু দিয়া নাই নহলে ইয়াতে বহুত কিবা কিবি দিব পারে জেনে নারিকলৰ গুড়ি দিব পারে কাজু গুড়ি দিব পারে বা কাজু পাউডার দিব পারে এনেকা বহুত কিবা কিবি দিব পারে ইয়া 2 সিকুটমান 2 পিনস ইলাচি পাউডার দিলু একদম টান হ'ব লাগিব মই অলপ টান কৰি ৰাখিম যেহেতু ভিতৰত পুৰ দিম মোৰ টান হ'ব লাগিব অলপমান এতিয়া চাওঁ মোৰ এইখিনি হৈ গৈছে এনেকৈ কৰি ৰাখিম এই ঠাণ্ডা হ'লে আৰু টান হৈ যাব অলপমান এতিয়া চাওঁ এইটো মই অলপ সৰু সৰুকৈ বনাই লাডু বনাই লওঁ চাওঁ এনেকৈ লাডু বনাই লওঁ গোটেইখিনি বনাই লওঁ এতিয়া হওক এইখিনি মই লাড্ডু বনাই লৈছোঁ চাওক এইখিনি মই এনেকৈ এনেকৈ পাতলকৈ চাব কেনেকৈ বনাইছোঁ একদম পাতলকৈ লৈছোঁ লৈ এইটো দি দিছোঁ দি এইটো চাওক এনেকৈ ধুনীয়াকৈ লাড্ডু বনাই দিব চাওক মই ডাঙৰ ডাঙৰকৈ বনাইছোঁ আপোনালোকে সৰুকৈ বনাব পাৰিব চাওক এতিয়া মই থৈ দিছোঁ এইটো চাওক আৰু এটা মই দেখাই দি আছোঁ এইটো এনেকৈ যিমানখিনি পাৰে বহল কৰি ল'ব লৈ এইটো সোমাই দিব সোমাই দি এইটো এনেকৈ মই গোটেইকেইটা বনাই ল'ম চাওক মই ডাঙৰকৈ বনাইছোঁ আপোনালোকে সৰু সৰুকৈ বনাব পাৰিব এতিয়া মোৰ চাওক মই এতিয়া গোটেইকেইটা বনাই লওঁ এনেকৈ আপোনালোকে হোলীত এনেকৈ বনাই চাৰ্ভ কৰিব চাব ঘৰুৱা মিঠাই খুব ভাল লাগিব খাই খুব টেষ্টি আপোনালোকে বনাই চাব তাৰপিছত মোক ক'ব এইটো চাওক এনেকৈ মই গোটেইখিনি এনেকৈ মিল্ক পাউডাৰ দি ল'ম আহক মই দি লওঁ এইখিনি গোটেইখিনি হৈ গ'ল চাওক এতিয়া মই আহক পৰিৱেশন কৰোঁ এতিয়া চাওক মোৰ মিঠাইটো ৰেডি মই হোলীৰ কাৰণে স্পেচিয়েল বনাইছোঁ আপোনালোকে এনেকৈ বনাই চাব খাই চাব খুব টেষ্টি বজাৰৰ মিঠাইতকৈ বেছি টেষ্টি একচুৱেলি ঘৰত বনোৱা মিঠাই বজাৰৰ মিঠাইতকৈ বেছি টেষ্টিয়ে থাকে এইটো বহুত টেষ্টি আপোনালোকে এনেকৈ বনাই চাব মোৰ যদি ৰেচিপিটো ভাল লাগিছে লাইক কৰি দিব লগতে ছাবস্ক্ৰাইব কৰি ল'ব অল টিপি ল'ব মোৰ আহিবলগীয়া ভিডিঅ'বিলাক আপোনালোকে পাই থাকিব থেংক ইউ